বিলাসীপাৰাৰ তিলাপাৰাত ভয়াৱহ পথ দুৰ্ঘটনা সংঘটিত হৈছে। নিয়ন্ত্ৰণ হেৰুৱাই দলঙৰ তলত বাগৰি পৰিছে যাত্ৰীবাহী টেম্পু, পানীত বাগৰি পৰিছে যাত্ৰীবাহী টেম্পু আৰু নিহত হৈছে এটি 4 বছৰীয়া শিশু। নিহত শিশুটিয়ে হবিবুৰ ৰহমানৰ পুত্ৰ নূৰ মহম্মদ বুলি জানিব পৰা গৈছে। দুৰ্ঘটনাত আহত টেম্পুখনৰ 9 জনকৈ যাত্ৰী আৰু আহতসকলক চাপৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ইয়াৰ কিছু দৃশ্যাৱলী আমি আপোনালোকক দেখুৱাই আছোঁ। দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতে উদ্ধাৰ অভিযানত এনেদৰে স্থানীয় লোকসকল নামি পৰিছিল আৰু এক দুখ লগা খবৰ এয়ে যে 4 বছৰীয়া কণমানি শিশু নিহত হৈছে এই দুৰ্ঘটনাত। পানীত পৰিছিল এই টেম্পুখন আৰু ঘটনাস্থলীতে নিহত হৈছে শিশুটি। খোৱা লোৱা পৰিৱেশে বিৰাজ কৰিছিল সেই সময়ছোৱাত।